ডিব্ৰুগড়ৰ যি বিশাল ফুকনক ডিব্ৰুগড় প্ৰশাসনে যিহেতু ইতিমধ্যে তেখেতক কৰায়ত্ব কৰিছে তেখেতৰ যিসমূহ তেখেতলোকে ভুল কৰিছিলে যে ডিব্ৰুগড় তথা অসমৰ বিভিন্ন প্ৰান্তৰ ব্যক্তিৰ পৰা ঠগ প্ৰৱঞ্চনা কৰি টকা সৰলোক কৰি এটা বিলাসিতা জীৱন যাপন কৰি তেখেতলোকে বহু কোটি টকা তেখেতলোকে লুণ্ঠন কৰিছিলে গতিকে লুণ্ঠন কৰা যি বিশাল ফুকনক ডিব্ৰুগড় আৰক্ষীয়ে ক্ৰয়ত্তৰ কৰাৰ কাৰণে আমি ডিব্ৰুগড় আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে এই কথা আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে যিগৰাকী বিশাল ফুকনৰ লগত সহযোগী হিচাপে বা বিশাল ফুকনৰ যিসমূহ সহযোগী বা ইয়াৰ লগত জড়িত থকা প্ৰত্যেকজন ব্যক্তিকে কিন্তু আমি ডিব্ৰুগড় ছাত্ৰ সন্থাৰ তৰফৰ পৰা তথা এজ এ ডিব্ৰুগড়বাসী হিচাপে আমি কিন্তু প্ৰত্যেকজন ঘনিষ্ঠ বা জড়িত থকা ব্যক্তিকো আমি ক্ৰয়ত্ত কৰিবৰ কাৰণে আমি আহ্বান জনাম এইটো কাৰণে কাৰণ যিজন বিশাল ফুকনৰ লগত জড়িত হৈছে বুলি আমি গম পাইছোঁ যে ডিব্ৰুগড়ৰ এগৰাকী নাৰী এগৰাকী চুমি বৰা নামৰ এগৰাকী অভিনেত্ৰী বুলি সকলোৱে কয় তেখেতকো অলৰেডি ইতিমধ্যে ডিব্ৰুগড় প্ৰশাসনে বিচাৰি আছে কিন্তু তেখেত বৰ্তমান পলাতক অৱস্থাত আছে গতিকে চুমি বৰাক এটা কথা ক'ব বিচাৰোঁ যদি আপুনি কোনো ধৰণৰ যদি ভুল কৰা নাই আপুনি যদি কোনো ধৰণৰ যদি থকা সৰু এনেকুৱা ধৰণৰ ঠগ প্ৰবঞ্চনা যদি জড়িত হৈ থকা নাই তেতিয়াহ'লে আপুনি সন্মুখত আহি ডিব্ৰুগড় প্ৰশাসনক বা সংবাদ মাধ্যমৰ আগত আহি আপোনালোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰক নতুবা আমি ডিব্ৰুগড়বাসীয়ে তথা বা সমূহ অসমবাসীয়ে গম পাব যে আপুনিও সেই ঠগ প্ৰবঞ্চনা বা মানুহক ঠগি বাজি যিসমূহ টকা সৰলোক কৰিছিলে বিশাল ফুকনে তাৰ লগত সম্পূৰ্ণকৈ আপুনি জড়িত হৈ আছে আৰু যদি সঁচাকৈ জড়িত হৈ আছে তেতিয়াহ'লে ডিব্ৰুগড় প্ৰশাসনক উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি দাবী জনালোঁ ডিব্ৰুগড়ৰ যি বিশাল ফুকনক ডিব্ৰুগড় প্ৰশাসনে যিহেতু ইতিমধ্যে তেখেতক কৰায়ত্ব কৰিছে তেখেতৰ যিসমূহ তেখেতলোকে ভুল কৰিছিলে যে ডিব্ৰুগড় তথা অসমৰ বিভিন্ন প্ৰান্তৰ ব্যক্তিৰ পৰা ঠগ প্ৰৱঞ্চনা কৰি টকা সৰলোক কৰি এটা বিলাসিতা জীৱন যাপন কৰি তেখেতলোকে বহু কোটি টকা তেখেতলোকে লুণ্ঠন কৰিছিলে গতিকে লুণ্ঠন কৰা যি বিশাল ফুকনক ডিব্ৰুগড় আৰক্ষীয়ে ক্ৰয়ত্ত কৰাৰ কাৰণে আমি ডিব্ৰুগড় আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে এই কথা আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে যিগৰাকী বিশাল ফুকনৰ লগত সহযোগী হিচাপে বা বিশাল ফুকনৰ যিসমূহ সহযোগী বা ইয়াৰ লগত জড়িত থকা প্ৰত্যেকজন ব্যক্তিকে কিন্তু আমি ডিব্ৰুগড় ছাত্ৰ সন্থাৰ তৰফৰ পৰা তথা এজ এ ডিব্ৰুগড়বাসী হিচাপে আমি কিন্তু প্ৰত্যেকজন ঘনিষ্ঠ বা জড়িত থকা ব্যক্তিকো আমি ক্ৰয়ত্ত কৰিবৰ কাৰণে আমি আহ্বান জনাম এইটো কাৰণে কাৰণ যিজন বিশাল ফুকনৰ লগত জড়িত হৈছে বুলি আমি গম পাইছোঁ যে ডিব্ৰুগড়ৰ এগৰাকী নাৰী এগৰাকী চুমি বৰা নামৰ এগৰাকী অভিনেত্ৰী বুলি সকলোৱে কয় তেখেতকো অলৰেডি ইতিমধ্যে ডিব্ৰুগড় প্ৰশাসনে বিচাৰি আছে কিন্তু তেখেত বৰ্তমান পলাতক অৱস্থাত আছে গতিকে চুমি বৰাক এটা কথা ক'ব বিচাৰোঁ যদি আপুনি কোনো ধৰণৰ যদি ভুল কৰা নাই আপুনি যদি কোনো ধৰণৰ যদি টকা সৰু এনেকুৱা ধৰণৰ ঠগ প্ৰবঞ্চনা যদি জড়িত হৈ থকা নাই তেতিয়াহ'লে আপুনি সন্মুখত আহি ডিব্ৰুগড় প্ৰশাসনক বা সংবাদ মাধ্যমৰ আগত আহি আপোনালোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰক নতুবা আমি ডিব্ৰুগড়বাসীয়ে তথা বা সমূহ অসমবাসীয়ে গম পাব যে আপুনিও সেই ঠগ প্ৰবঞ্চনা বা মানুহক ঠগি বাজি যিসমূহ টকা সলোক কৰিছিলে বিশালপুকণে তাৰ লগত সম্পূৰ্ণকৈ আপুনিও জড়িত হৈ আছে আৰু যদি সঁচাকৈ জড়িত হৈ আছে তেতিয়াহ'লে ডিব্ৰুগড় প্ৰশাসনক উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি দাবী জনালো আপুনি বিচৰা বাতৰি পাব কেৱল এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এপ